এমৰ অসমৰ প্ৰত্যেকৰ কি জনজনলৈ দিবলৈ ছো ডাঙৰ খবৰ অসম চৰকাৰৰ বৃহৎ ঘোষণা অসম চৰকাৰৰ ঘোষণা অনুযায়ী যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে গছপুলি ৰোপণ কৰিছে সেইসকল মহিলাক অসম চৰকাৰে অহা ডিচেম্বৰ মাহত প্ৰদান কৰিব 10,000 টকা পোৱাৰ ফৰ্ম তো যিসকল মহিলাই গছপুলি ৰোপণ কৰিছে সেইসকল মহিলাই গছপুলি ৰোপণ কৰাৰ সময়ত এইবোৰ নিয়ম মানিছেনে নাই আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই লওক কিয়নো এই নিয়ম যদি মনা নাই তেন্তে আপোনালোকৰ গছপুলি চেলফি কিন্তু ৰিজেক্ট হ'ব পাৰে তো কি কি নিয়ম এতিয়া আপোনালোকক ভিডিঅ'টোৰ মাজত দেখুৱাই দিব বিচাৰিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো আপোনালোকে স্ক্ৰীণত চাব পাৰিছে অসম চৰকাৰে কিন্তু গছপুলি ৰোপণ কৰাৰ সময়ত এনেকুৱা এখন নটিফিকেশ্যন জাৰি কৰিছিল ইয়াতে নিয়মৰ বিষয়ে কি কি কোৱা হৈছিল এতিয়া আপোনালোকক বিস্তাৰিত পঢ়ি শুনাই দিছোঁ প্ৰথমে কিন্তু ইয়াতে লিখা আছিল জিঅ'টেগযুক্ত ফটো আপলোড কৰিব পাৰিব আপোনালোকে যেতিয়া গছপুলি ৰোপণ কৰিছে গছপুলি ৰোপণ কৰাৰ সময়ত ফটো যিখন তুলিছে ফটো তোলাৰ সময়ত কিন্তু আপোনালোকৰ মোবাইলৰ লোকেশ্যনটো অন কৰি ৰাখিব লাগিছিল যিসকল মানুহে লোকেশ্যন অন কৰি ফটো তুলি আপলোড কৰিছে সেইসকল মানুহৰ ফটো একচেপ্ট হ'ব আৰু লোকেশ্যন নাই যদি আপোনালোকৰ ফটো ৰিজেক্ট হ'ব পাৰে দ্বিতীয় নম্বৰত কৈছে aba.assam.gov.in নামৰ অফিচিয়েল ৱেবছাইটত যিসকল মানুহে ফটো আপলোড কৰিছে সেইসমূহ ফটো গ্ৰহণযোগ্য হ'ব তাৰপিছত আৰু তৃতীয় নম্বৰত কৈছে ডাটা কেৱল ইমেইলৰ মাধ্যমে বা ডকুমেণ্ট ৰূপে ফটো আদান প্ৰদান কৰিব পাৰিব তো আপোনালোকে যদি ফটোখন এখন মোবাইলৰ পৰা আনখন মোবাইলত ল'বলৈ ডাটা কেৱল ইমেইল আৰু ডকুমেণ্ট ৰূপে লৈছে তেন্তে আপোনালোকৰ ফটো একচেপ্ট হ'ব আৰু অন্যথা কিন্তু ৰিজেক্ট হ'ব পাৰে তাৰপিছত চাৰি নম্বৰত কৈছে বিভিন্ন সামাজিক মাধ্যম হোৱাটছআপ আদিৰ জৰিয়তে ফৰৱাৰ্ড কৰা ফটো গ্ৰহণযোগ্য নহ'ব যিসকল মানুহে গছপুলি ৰোপণৰ ফটো তোলাৰ পিছত সেইবোৰ ফটো হোৱাটছআপ আদিৰ জৰিয়তে এখন মোবাইলৰ পৰা আনখন মোবাইলত দিছে সেইসমূহ ফটো কিন্তু চৰকাৰে একচেপ্ট নকৰিব পাৰে সেইসমূহ ফটো কিন্তু চৰকাৰে ৰিজেক্ট কৰিব পাৰে তাৰপিছত একেবাৰে লাষ্টত পাঁচ নম্বৰত কৈছে একেটা মোবাইল ফোন ব্যৱহাৰ কৰি একাধিক পঞ্জীয়নযুক্ত অংশকাৰীৰ ফটো আপলোড কৰিব পাৰিব তো আপোনালোকে এখন মোবাইলৰ পৰা 3, 4, 5, 10 জনৰ ফটো কিন্তু আপলোড কৰিব পাৰিব এইটোত কোনো নিয়ম ধৰা বন্ধা নাই আপোনালোকে এখন মোবাইলৰ পৰা যিমান পাৰে ফটো আপলোড কৰিব পাৰে কোনো সমস্যা নাই কিন্তু ওপৰত যিকেইটা নিয়মৰ কথা ক'লোঁ এইকেইটা নিয়ম মানি যদি আপোনালোকে ফটো আপলোড কৰিছে তেন্তে আপোনালোকৰ ফটো একচেপ্ট হ'ব আৰু এইকেইটা নিয়ম যদি আপোনালোকে মানা নাই তেন্তে আপোনালোকৰ গছপুলি ৰোপণ কৰাৰ যিখন চেলফি আপলোড কৰিছে aba.assam.gov.inৰ অফিচিয়েল ৱেবছাইটত সেই ফটো কিন্তু ৰিজেক্ট হ'ব পাৰে তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব তো ধন্যবাদ।